এপিডিচিয়েলৰ কৰ্মচাৰীক প্ৰহাৰ কৰা আক্ৰমণ কৰা মূল অভিযুক্ত আৰক্ষীৰ জালত এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ বিগ ব্ৰেকিং ধুবুৰী কাণ্ডৰ মূল মাষ্টাৰমাইণ্ড অৱশেষত আৰক্ষীৰ জালত পৰিল ধুবুৰী কাণ্ডৰ মূল মাষ্টাৰমাইণ্ড আমি ফুল প্লেটৰ জৰিয়তে খেবাতৰি লৈ আহিছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং এপিডিচিয়েলৰ কৰ্মচাৰীক আক্ৰমণ কৰা মূল আক্ৰমণকাৰী কালপ্ৰিত আৰক্ষীৰ জালত এই মুহূৰ্তৰ ডাঙৰ খবৰ ডিজিপিৰ কঠোৰ নিৰ্দেশৰ পাছতেই ইজনৰ পাছত সিজনক কৰা হৈছে কৰায়ত্ত অভিযান চলিছে দিনে নিশাই চলিছে অভিযান ধুবুৰীৰ গৌৰীপুৰত এপিডিচিয়েলৰ বিষয়া আৰু কৰ্মচাৰীক কৰিছিল ভয়ংকৰ আক্ৰমণ ৰাজ্য কঁপিছিল সেই দৃশ্যাংক দেখাৰ পাছত চোৰাংভাৱে বিদ্যুৎ সংযোগ কৰাৰ বিৰুদ্ধে অভিযান চলাবলৈ যোৱাৰ সময়তে কৰিছিল আক্ৰমণ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ মূল কালপ্ৰিতক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সন্দেহযুক্ত একাংশ লোক জঁপিয়াই পৰিছিল বিষয়া কৰ্মচাৰীৰ ওপৰত সেই দৃশ্যাংক ভাইৰেল হৈছিল সমগ্ৰ ৰাজ্যতে তোলপাৰ লাগিছিল সেই দৃশ্যাংক দেখাৰ পাছত ভয়ানক কাণ্ড সংঘটিত কৰা ইজনৰ পাছত সিজনক ধৰিছে ধুবুৰী আৰক্ষীয়ে ইজনৰ পাছত সিজন এতিয়া ধুবুৰী আৰক্ষীৰ জালত অৱশেষত মাষ্টাৰমাইণ্ড কালপ্ৰিতটোক মূল কালপ্ৰিতটোক গ্ৰেপ্তাৰ কৰিছে ধুবুৰীৰ লালকুৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মূল অভিযুক্ত আব্দুল গণিক আব্দুল গণিয়ে অতি ভয়ানকভাৱে আক্ৰমণ কৰিছিল এপিডিচিয়েলৰ বিষয়া কৰ্মচাৰীক এই মুহূৰ্তৰ ডাঙৰ খবৰ মূল অভিযুক্ত আব্দুল গণি আৰক্ষীৰ জালত এপিডিচিয়েলৰ কৰ্মচাৰীক আক্ৰমণ কৰা মূল আক্ৰমণকাৰী আৰক্ষীৰ জালত সেই দৃশ্যাংক কিমান শিহৰণকাৰী আছিল সেই যিসকলে দৃশ্যটো দেখিছে তেওঁলোকে বুজিছে কিমান নিশংস আছিল বৰ্বৰভাৱে জঁপিয়াই পৰিছিল গাৰ নোম শিয়ৰি উঠা এক দৃশ্য বৰ্বৰভাৱে জঁপিয়াই পৰিছিল আব্দুল গণি আৰু আব্দুল গণিৰ যি দল যি অসুৰৰ দল সেই দলটো জঁপিয়াই পৰিছিল এপিডিচিয়েলৰ কৰ্মচাৰীৰ ওপৰত অতি নিশংস গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হৈছিল আৰু সেই দৃশ্যাংক ভাইৰেল হোৱাৰ পাছতেই সষ্টম হৈছিল অসম আৰক্ষীয়ে ডিজিপিয়ে নিৰ্দেশ দিছিল ডিজিপিৰ নিৰ্দেশৰ পাছতেই ইটোৰ পাছত সিটো কালপ্ৰিতক গ্ৰেপ্তাৰ কৰা হৈছে অৱশেষত মূল মাষ্টাৰমাইণ্ড আব্দুল গণিক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ বিগ ব্ৰেকিং ধুবুৰী কাণ্ডৰ মূল মাষ্টাৰমাইণ্ড আব্দুল গণিক গ্ৰেপ্তাৰ আব্দুল গণি অৱশেষত আৰক্ষীৰ জালত ধুবুৰীৰ লালপুৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আব্দুলক আমি দৃশ্যাংক দেখুৱাইছো মূল অভিযুক্ত আব্দুল গণি আৰক্ষীৰ জালত আব্দুল গণি টাইম এইট এক্সক্লুচিভ হাতৰ হাতৰ ইয়ে হাতৰ ৰিপৰ্টাৰে তোমাৰ কাৰণে